আজি যি মধ্যাহ্ন ভোজন আঁচনিৰ কৰ্মীসকল, ৰান্ধনি আৰু সহায়িকাসকলে এক কালি যোৱাকালি টেট শিক্ষকসকলৰ দৰে এক প্ৰতিবাদমুখৰ পৰিস্থিতিৰ সৃষ্টি কৰিলে আৰু তেওঁলোকে মাননি বৃদ্ধি, নিয়মীয়াকৰণকে আদি কৰি বহুকেইটা দাবীৰে আজি প্ৰতিবাদ সাব্যস্ত কৰিছিল। আজি তেওঁলোকক তেওঁলোক যে চৰকাৰী চাকৰিয়াল নহয় সেইটো শিক্ষামন্ত্ৰীয়ে স্পষ্ট কৰি দিলে, কাৰণ তেওঁলোকে কেন্দ্ৰীয় এক আঁচনিৰ জৰিয়তে 1000 টকা আৰু ৰাজ্য চৰকাৰৰ পৰা 500 টকা, মুঠ 1500 টকা মাননি লাভ কৰি আহিছিল। কিন্তু আজি তেওঁলোকে যি প্ৰতিবাদ সাব্যস্ত কৰিলে, তেওঁলোকৰ সেই প্ৰতিবাদ অথলে যোৱা যেন অনুভৱ হ'ল, কাৰণ আজি তেওঁলোকক চৰকাৰী চাকৰিয়াল নহয় বুলি আৰু তেওঁলোকৰ যে এই মাননি বৃদ্ধিৰ দাবীটো ন্যায়সংগত নহয় বুলি ক'লে। অৱশ্যে তেওঁলোকৰ মাননি বৃদ্ধিৰ এই দাবী চৰকাৰে বিবেচনা কৰি চাব বুলি ক'লে। লগতে মাননীয় শিক্ষামন্ত্ৰীয়ে ইয়াকো ক'লে যে তেওঁলোক যিহেতু চৰকাৰী চাকৰিয়াল নহয়, তেওঁলোকক যি এতিয়া বৰ্তমান জনপ্ৰিয় অৰুণোদয় আঁচনি, তাৰ সেই আঁচনিৰ অধীনত তেওঁলোকক সাঙুৰি ল'ব পাৰি নেকি, সেইটোও তেওঁলোকে অতি সোনকালে বিবেচনা কৰিব বুলি জনায়। অসম প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ৰ মধ্যাহ্ন ভোজন ৰান্ধনি আৰু সহায়িকা সন্থা তেখেতসকলৰ সমস্যাৱলীক লৈ তেখেতসকলৰ লগত আলোচনা হয়। আলোচনাত মোৰ লগতে আমাৰ সমগ্ৰ শিক্ষাৰ মিছন সঞ্চালিকাৰ লগতে আমাৰ শিক্ষা বিভাগৰ আয়ুক্ত সচিব, বিশেষ আয়ুক্ত সচিব বিক্ৰম শইকীয়া, তেওঁ উপস্থিত আছিল। ইতিমধ্যে তেওঁলোকৰ যি দাবী আছিল তেওঁলোকৰ মাননি সময়মতে পোৱাৰ, ইতিমধ্যে চৰকাৰে যোৱা 15 মাৰ্চ তাৰিখে তেওঁলোকৰ মে' মাহৰ পৰা নৱেম্বৰ মাহলৈ যিখিনি মাননি আছে সেইখিনি মুকলি কৰি দিছে। 5খন জিলাত তেওঁলোকৰ বেংক একাউণ্টত পইচাখিনি সোমাইছে আৰু 1 সপ্তাহ লাগিব। সপ্তাহৰ ভিতৰত বাকী সকল ৰান্ধনি আৰু সহায়িকা তেওঁলোকৰ বেংক একাউণ্টতো তেওঁলোকৰ মাননি যাব। মাননি বৃদ্ধি কৰাৰ কথা কৈছে চৰকাৰে, এইটো বিবেচনা কৰিব, আলোচনা কৰিব। আৰু ইয়াৰ লগতে পেঞ্চন তথা মেডিকেল সেৱাসমূহ, কৰ্মৰত অৱস্থাত তেওঁলোকৰ চিকিৎসাৰ ক্ষেত্ৰত আমি কেনেধৰণৰ দায়িত্ব ল'ব পাৰোঁ এইটো আমি বিবেচনা কৰিম। কিন্তু আলোচনা কৰোঁতে ইতিমধ্যে যিহেতু ৰাইজে বহুত প্ৰশংসা কৰিছে অৰুণোদয় আঁচনিখন, আৰু তেওঁলোক যিহেতু চৰকাৰী চাকৰিয়াল নহয়, তেওঁলোকে সামান্য এটা মাননি লৈ পেলাই কাৰ্যনিৰ্বাহ কৰি আছে, গতিকে অৰুণোদয় আঁচনিত তেওঁলোকক সামৰি ল'ব পৰা যায় নেকি, এই কথাটো চৰকাৰে খুব সোনকালে এইটো আলোচনা কৰি সিদ্ধান্ত এটা গ্ৰহণ কৰিব। মই ব্যক্তিগতভাৱে মাননীয় মুখ্যমন্ত্ৰীক জনাম আৰু যাতে তেওঁলোক উপকৃত হয়। তো এইখিনি কথা তেওঁলোকৰ লগত আজি আলোচনা হ'ল। আৰু যিহেতু আমি এই মধ্যাহ্ন ভোজন আঁচনিখন কেন্দ্ৰীয় চৰকাৰৰ আঁচনি আৰু ইয়াত কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা তেওঁলোকক মাননি 1000 টকা দিয়ে, আমি ৰাজ্য চৰকাৰৰ তৰফৰ পৰা আমি ওপৰঞ্চি আমি 500 টকা দি আহিছোঁ। গতিকে এইটো বৃদ্ধি কৰাৰ কথা তেওঁলোকে দাবী কৰিছে, আছে আমি চৰকাৰে বিবেচনা কৰোঁ। আজি আমাৰ সদৌ অসম প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ৰ মধ্যাহ্ন ভোজন ৰান্ধনি আৰু সহায়িকা সন্থাই তেখেতসকলৰ সমস্যাৱলীক লৈ